নমস্কাৰ বন্ধুসকল ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই ডিমপুৱৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মহেন্দ্ৰ সিং ধোনী এটা নাম এটা ব্ৰেণ্ড আৰু এটা যুগ ৰান আউটত আৰম্ভ হৈছিল এটা কেৰিয়াৰ আৰু ৰান আউটতে শেষ হ'ল সেই বিখ্যাত কেৰিয়াৰটো ভাৰতীয় ক্ৰিকেটৰ সম্ভৱতঃ আটাইতকৈ সৰ্বশ্ৰেষ্ঠ কেপ্টেইনজন যি ভাৰতক আই চি চিৰ সকলোবিলাক ট্ৰফি জয় কৰাবলৈ সক্ষম হ'ল এজন গ্ৰেইট ফিনিছাৰ টাৰ্গেট লাগিলে যিমানেই ডাঙৰ নহওক এটাই আশা যে ধোনী আছে নহয় ক্ৰিকেট পিটছত ঠাণ্ডা মগজৰে থকা সেই ব্যক্তিজন যি ষ্টাম্পৰ পাছফালে থাকি ছেকেণ্ডত বিজুলীৰ গতিত খেল বদলাই দিছিল সেইজন ব্যক্তি যাৰ ডিচিজনে এম্পায়াৰকো ভুল হিচাপে বিবেচিত কৰিছিল নিমিষতে কিন্তু এই লোকজনৰ প্ৰাৰম্ভিক কেৰিয়াৰৰ কথা আপোনালোকে জানেনে হয়তো জানিব পাৰে অলপ চলপ যিহেতু এখন চিনেমা ৰিলিজ হৈছিল এম এছ ধোনী আণ্টল ষ্টৰি নামেৰে কিন্তু তাত সকলোবিলাক কথা দেখুওৱা হোৱা নাই আৰু সেই যিবিলাক কথা আপোনালোকে তাত মিছ কৰিছিলে ইয়াত মই কিছুমান সেইসমূহো মই এই ভিডিঅ'টোত ক'বলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে আপোনালোকে চাব চনটো আছিল ঊনৈছশ আঠানব্বৈ চন হয়তো মোৰ জন্ম হৈছিল কি নাই হোৱা সেই বৰ্ষটোৰ পৰাই ধোনীয়ে ক্ৰিকেটত মনোনিৱেশ কৰিছিল প্ৰথমতে তেওঁ স্কুল ক্ৰিকেট আৰু লগতে ক্লাব ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰিছিল এই সময়তেই তেওঁ কেন্দ্ৰীয় কয়লা ফিল্ড টীমৰ হৈ খেলিবলৈ পাইছিল য'ত বিহাৰৰ ক্ৰিকেট বৰ্ডৰ পূৰ্ব অধ্যক্ষ দেৱল সহায়ে তেওঁক ফাৰ্ষ্ট ক্লাছ ক্ৰিকেট খেলিবৰ বাবে সুযোগ প্ৰদান কৰিলে দুহেজাৰ চনত মহেন্দ্ৰ সিং ধোনিয়া পোনপ্ৰথমবাৰৰ বাবে ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটত অৱতীৰ্ণ হয় ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটৰ প্ৰথমখন খেল চি কে নাইডু ট্ৰফিত ইষ্ট জোন আণ্ডাৰ নাইণ্টিন টীমৰ হৈ খেলিবলৈ পাইছিল অৱশ্যে এই টুৰ্ণামেণ্টটোত তেওঁৰ টীমে ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম নহয় যাৰ ফলস্বৰূপে টীমটো বাহিৰ হৈ যায় ইয়াৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ বিহাৰৰ হৈ ৰঞ্জী ট্ৰফিত খেলিবলৈ সুযোগ লাভ কৰে ৰঞ্জী ট্ৰফিত মহেন্দ্ৰ সিং ধোনীয়ে প্ৰথমখন মেটছ আমাৰ ৰাজ্য অসমৰ বিৰুদ্ধে খেলিছিল য'ত তেওঁ আঠষষ্ঠি ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল ইয়াৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ ইয়াৰ পাছৰ ছিজনটোত অৰ্থাৎ দুহেজাৰ এক দুই ছিজনত পশ্চিমবংগৰ বিৰুদ্ধে খেলি শতৰাণ কৰিবলৈ সক্ষম হয় অৱশ্যে সেইখন খেল ড্ৰ হৈছিল মুঠতে দুহেজাৰ এক দুই ছিজনত যিটো ৰঞ্জিত ট্ৰফি ছিজন খেলিছিল তাত তেওঁ পাঁচখন মেচত দুশ তিৰাশী ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল কিন্তু খেলৰ কেৰিয়াৰটোৰ মাজতে তেওঁ ৰে'লৱে বিভাগত চাকৰি লাভ কৰে যাৰ ফলস্বৰূপে তেওঁ পশ্চিমবংগলৈ গৈ তাত ৰে'লৰ টিকেট কালেক্টৰ হিচাপে চাকৰি কৰিবলগীয়া হয় যাৰ ফলস্বৰূপে তেওঁ ক্ৰিকেটৰ পৰা অলপ আঁতৰি থাকিবলগীয়া হয় চাকৰি কৰি থকাৰ সময়ছোৱাতে মহেন্দ্ৰ সিং ধোনীয়ে এটা খবৰ পাইছিল যে দিলীপ ট্ৰফিত খেলিবৰ বাবে তেওঁ চিলেক্ট হৈছে তেওঁ এখন কাৰ ভাড়া কৰি এয়াৰপ'ৰ্টলৈকে গৈছিলোঁ আগৰতলাত আছিল খেলখন আগৰতলালৈকে তেওঁ যাবলৈ পশ্চিমবংগৰ এয়াৰপ'ৰ্টত উপস্থিত হৈ গ'লে এখন কাৰত গৈ আছিল কিন্তু কাৰখন মাজ বাটতে বেয়া হৈ গ'ল যাৰ ফলস্বৰূপে তেওঁ সেই দিলীপ ট্ৰফিত খেলিবলৈ নাপালে সেইবাবে তেওঁৰ ঠাইত দীপ দাস গুপ্তাই সেইখন খেলত অৱতীৰ্ণ হ'ল দুহেজাৰ তিনি চনত তেওঁ চাকৰিৰ পৰা আঁতৰি আহে চাকৰিৰ পৰা আঁতৰি আহি তেওঁ ৰঞ্জী ট্ৰফী আৰু দেওধৰ ট্ৰফিত অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হয় দেওধৰ ট্ৰফিত ফাইনেলত তেওঁ ইষ্ট জোনৰ হৈ খেলি শতৰাণ কৰিবলৈ সক্ষম হয় আৰু লগতে এই দেউধৰ ট্ৰফিত চাৰিখন মেচত তেওঁ দুশ চৌৰাল্লিছ ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হয় যাৰ ফলস্বৰূপে ভাৰতীয় চিলেক্টাৰ্ছসকলৰ দৃষ্টিটো তেওঁ আহি গৈছিল দুহেজাৰ তিনি চনত মহেন্দ্ৰ সিং ধোনীয়ে ইণ্ডিয়া এৰ বাবে হৈ খেলাৰ সুযোগ পালে ইণ্ডিয়া এ তেতিয়া কেনিয়া এ আৰু জিম্বাবুৱে এ টুৰত গৈছিল সেইটো টুৰত তেওঁ মোটামুটি ভাল প্ৰদৰ্শনেই কৰে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত পাকিস্তান এ আৰু ইণ্ডিয়া এৰ মাজত এটা চিৰিজ অনুষ্ঠিত হৈছিল য'ত এখন মেচত মহেন্দ্ৰ সিং ধোনীয়ে অৰ্ধশতক কৰিবলৈ সক্ষম হয় এইদৰে ইণ্ডিয়া এৰ হৈ খেলি কেনিয়া এ জিম্বাবুৱে এ আৰু পাকিস্তান এ টীমৰ লগত যিসমূহ প্ৰদৰ্শন কৰিছিলে সেইসমূহ প্ৰদৰ্শন দেখি ভাৰতৰ সেই সময়ৰ মুখ্য টীমৰ অধিনায়ক সৌৰভ গাংগুলী আকৰ্ষিত হৈছিল আৰু সৌৰভ গাংগুলীয়ে তেওঁক ভাৰতীয় টীমলৈ অনাৰ কথা ভাবিছিল আৰু ইয়াৰ ফলস্বৰূপে মহেন্দ্ৰ সিং ধোনীয়ে দুহেজাৰ চাৰি চনত বাংলাদেশৰ লগত হোৱা ছিৰিজত ভাৰতৰ হৈ ডেবিউ কৰিবলৈ সুযোগ লাভ কৰিলে অৱশ্যে প্ৰথমখন খেলত তেওঁ শূন্য ৰাণতে ৰান আউট হৈ গৈছিল যদিও ইয়াৰ পৰৱৰ্তী পৰ্যায়ত পাকিস্তানৰ লগত তেওঁ এখন খেলত এশ আঠচল্লিছ ৰাণৰ এটা দুৰ্দান্ত ইনিংছ খেলিবলৈ সক্ষম হয় সেই ইনিংছটোৰ বলতেই ভাৰতীয় ক্ৰিকেট টীমত উইকেট কিপাৰ হিচাপে তেওঁৰ যিটো স্থান সেইটো মজবুত হৈ পৰে সুদৃঢ় হৈ পৰে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত শ্ৰীলংকাৰ বিৰুদ্ধে এখন খেলত তেওঁ এশ তিৰাশী ৰাণৰ এটা অত্যন্ত দুৰ্দান্ত ইনিংছ খেলি ভাৰতক জয়ী হোৱাত মুখ্য অৱদান দিয়ে আৰু এইদৰে সম্পূৰ্ণৰূপে ভাৰতীয় টীমত তেওঁৰ স্থান সুদৃঢ় হোৱাৰ লগতে তেওঁৰ ফেন ফ'ল'য়িঙো বৃদ্ধি পায় তেওঁৰ যিটো হেয়াৰ কাট দীঘলীয়া হেয়াৰ ষ্টাইল সেইটো সকলোৱে ফ'ল' কৰিবলৈ আৰম্ভ কৰে ঘৰে ঘৰে তেওঁৰ ফটো লগাবলৈ আৰম্ভ কৰে তেওঁৰ ফেনসকলে তেওঁৰ সমৰ্থকসকলে তেওঁ দুৰ্দান্ত প্ৰদৰ্শন এনেদৰে অব্যাহত ৰাখিলে আৰু দুহেজাৰ ছয় চনত তেওঁ ৰিকি পণ্টিঙক পিছ পেলাই এবাৰ আই চি চি অ' ডি আই ৰেংকিঙত এক নম্বৰ স্থান দখল কৰিবলৈ সক্ষম হৈছিল তাৰ পাছত আহিলে দুহেজাৰ সাত চনৰ এদিনীয়া বিশ্বকাপ সেই বিশ্বকাপটো ধোনীৰ লগতে ভাৰতীয় টীমৰ বাবেও ইমান ভাল নাছিল কাৰণ ভাৰতীয় টীমে দুখন মেচ শ্ৰীলংকা আৰু বাংলাদেশৰ লগত হাৰি বাহিৰ হ'বলগীয়া হৈছিল আৰু মহেন্দ্ৰ সিং ধোনীয়ে এই বিশ্বকাপটোত মাত্ৰ ঊনত্ৰিছ ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল বাংলাদেশৰ লগত তেওঁ শূন্য ৰাণ কৰিছিল ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ইংলেণ্ড আৰু দক্ষিণ আফ্ৰিকাৰ লগত হোৱা ছিৰিজকেইটাত মহেন্দ্ৰ সিং ধোনীক ভাইচ কেপ্টেইন হিচাপে নিযুক্ত কৰা হয় ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আহিল দুহেজাৰ সাত চনৰ টি টুৱেণ্টি বিশ্বকাপ দক্ষিণ আফ্ৰিকাত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল টি টুৱেণ্টি বিশ্বকাপ এই বিশ্বকাপটো মহেন্দ্ৰ সিং ধোনীৰ লগতে সমগ্ৰ ভাৰতীয় ক্ৰিকেট ফেন আৰু সমগ্ৰ ভাৰতীয় ক্ৰিকেটৰ বাবেই অত্যন্ত ভাল হিচাপে অত্যন্ত সোণালী সময় হিচাপে গণ্য কৰা হয় শচীন টেণ্ডুলকাৰ ৰাহুল দ্ৰাবিড় সৌৰভ গাংগুলী অনিল কুমলে আদি অভিজ্ঞ ক্ৰিকেটাৰসকলে এই টি টুৱেণ্টি বিশ্বকাপটোৰ পৰা আঁতৰি থকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু যিসকল নতুন প্ৰতিভা আছে সেই নতুন প্ৰতিভাসকলক এই টি টুৱেণ্টি বিশ্বকাপত অংশগ্ৰহণ কৰাৰ ক্ষেত্ৰত পৰামৰ্শ আগবঢ়াইছিল যাৰ ফলস্বৰূপে পোনপ্ৰথমবাৰৰ বাবে মহেন্দ্ৰ সিং ধোনীক এই টি টুৱেণ্টি বিশ্বকাপৰ ভাৰতীয় টীমটোত অধিনায়ক হিচাপে নিযুক্ত কৰা হয় সেইখিনি সময়তেই যেন ভাৰতীয় ক্ৰিকেটৰ ইতিহাস ভাৰতীয় ক্ৰিকেটৰ গোটেই ৰেহ ৰূপেই সলনি হৈ গৈছিল মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত ভাৰতীয় টীমে এই টি টুৱেণ্টি বিশ্বকাপটো জয় কৰিবলৈ সক্ষম হৈছিল দুহেজাৰ ন বৰ্ষতো মহেন্দ্ৰ সিং ধোনীৰ বাবে অত্যন্ত ভাল হিচাপে গণ্য কৰা হয় কাৰণ এই বৰ্ষতে তেওঁ আই চি চি অ' ডি আই ক্ৰিকেটাৰ অৱ দ্য ইয়েৰ আৰু আই চি চি ক্ৰিকেটাৰ অফ দ্য ইয়েৰ সন্মান লাভ কৰিবলৈ সক্ষম হয় এই বৰ্ষটোতে তেওঁ চৌবিছটা এদিনীয়া ইনিংছত এঘাৰশ আঠান্নব্বৈ ৰান কৰিবলৈ সক্ষম হৈছিল আৰু এই বৰ্ষতে তেওঁ ৰিকি পণ্টিঙক পিছ পেলাই এমাহৰ বাবে এদিনীয়া ক্ৰিকেট ৰেংকিঙত এক নম্বৰ স্থান দখল কৰিবলৈ সক্ষম হৈছিল যাৰ বাবে তেওঁক এই সন্মান প্ৰদান কৰা হৈছিল তাৰপাছত এনেকুৱা বিভিন্ন ধৰণৰ ছিৰিজ আহি থাকিলে ধুনীয়া নিজৰ ভাল প্ৰদৰ্শন অব্যাহত ৰাখিলে ফিনিচাৰ হিচাপে নিজৰ কাৰ্যসমূহ কৰি গ'ল আৰু অৱশেষত সেইটো ক্ষণ আহিল যিটো ক্ষণৰ বাবে সমগ্ৰ ভাৰতবাসীয়ে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিল ক্ৰিকেট বিশ্বকাপ দুহেজাৰ এঘাৰ ভাৰত বাংলাদেশ আৰু শ্ৰীলংকাত সংযুক্ত ৰূপত অনুষ্ঠিত হ'ল ক্ৰিকেট বিশ্বকাপ দুহেজাৰ এঘাৰ সমগ্ৰ দেশবাসীৰ আশা মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বৰ ওপৰত আছিল সুদীৰ্ঘ আঠাইছ বছৰ কালৰ পাছত ভাৰতে এদিনীয়া বিশ্বকাপ জয় কৰাৰ সম্পূৰ্ণ সুযোগ লাভ কৰিছিল মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত ভাৰতীয় টীমে এই সুযোগটো যেন হাতৰ পৰা যাবলৈ নিদিলে ইয়াক দৃঢ়তাৰে ধৰি ৰাখিলে আৰু অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰি মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত দুহেজাৰ এঘাৰ চনৰ বিশ্বকাপটো ভাৰতে দখল কৰিলে ফাইনেলত গৌতম গম্ভীৰৰ লগতে মহেন্দ্ৰ সিং ধোনীয়েও অত্যন্ত সুন্দৰ ফিনিচিং কৰি এই বিশ্বকাপটো ভাৰতক জয়ী কৰালে এইদৰেই ভাৰতীয় ক্ৰিকেটৰ ইতিহাসত সোণালী আখৰেৰে মহেন্দ্ৰ সিং ধোনীৰ নাম লিখা গ'ল এজন বিখ্যাত অধিনায়ক হিচাপে জয়যাত্ৰা মাত্ৰ ইমানতে সীমাবদ্ধ নাথাকিল দুহেজাৰ তেৰ চনত ইংলেণ্ডত হোৱা আই চি চি চেম্পিয়নছ ট্ৰফিও ভাৰতে মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত দখল কৰিবলৈ সক্ষম হ'ল তদুপৰি টেষ্ট ক্ৰিকেটত ভাৰতৰ অৱস্থা প্ৰথমাৱস্থাত ইমান ভাল নাছিল যদিও মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত ভাৰতে টেষ্ট ক্ৰিকেটতো নম্বৰ ওৱান হ'বলৈ সক্ষম হ'লগৈ গতিকে মহেন্দ্ৰ সিং ধোনীয়ে যদি নেতৃত্বটো চায় এজন অধিনায়ক হিচাপে এজন ক্ৰিকেটাৰ হিচাপে এজন ফিনিচাৰ হিচাপে মানে যথেষ্ট উচ্চ স্থানত থাকিব এজন প্লেয়াৰ কেৱল কেপ্টেইনেই নহয় ক্ৰিকেটাৰে নহয় এজন ব্যক্তি হিচাপেও তেওঁ যথেষ্ট উচ্চ স্থানত থকা ব্যক্তি পদ্মশ্ৰীও লাভ কৰিছিলে আই চি চি এৱৰ্ডসমূহটো লাভ কৰিছিলেই আৰু আৰ্মী সন্মানো লাভ কৰিছিলে যথেষ্ট এৱৰ্ড লাভ কৰিলে আৰু ব্যক্তিগত জীৱনৰ যদি কথা ক'বলৈ যাওঁ তেওঁ চাক্ষী ৰাৱত নামৰ এগৰাকী যুৱতীৰ লগত বিবাহপাশত আৱদ্ধ হয় তেওঁলোকৰ এটি সন্তানো আছে জিৱা ধোনী নামৰ আৰু যথেষ্ট বাইকৰ ক্ষেত্ৰত চখ ৰাখে ধোনী আশীখনমান বাইক আছে তেখেতৰ আৰু যথেষ্ট ব্যৱসায়তো তেওঁৰ ৰাপ আছে গতিকে যথেষ্ট এনেকুৱা ব্যৱসায়ও আছে তেওঁ আৰু বৰ্তমান ক্ৰিকেট কোচিঙৰ লগতো হয়তো ইয়াৰ পাছৰ অৱস্থাত জড়িত হ'ব পাৰে এতিয়াতো ফেয়াৰৱেল হয়তো ল'ব আৰু ফেয়াৰৱেল মেচ এখন দিলে ভাল পাম আমি যিহেতু ইমান এজন ডাঙৰ ক্ৰিকেটাৰ ফেয়াৰৱেল মেচ এখন পালে হ'লে তেওঁৰ এটা প্লেনিং আছিলে যে টি টুৱেণ্টি বিশ্বকাপত খেলি তেওঁ বিদায় ল'লে হ'লে কিন্তু এতিয়া যিহেতু প'ষ্টপোন হৈ গ'ল এবছৰ প'ষ্টপোন হৈ গ'ল লকডাউনৰ বাবে গতিকে সেইটো কৰিবতো নোৱাৰে এতিয়া যি হ'লেও আশা কৰিছোঁ যে এখন ফেয়াৰৱেল মেচ বি চি চিয়ে তেওঁক দিব এইটো মই আশা কৰিছোঁ আৰু ইমানো কঠোৰ নহয় বি চি চিয়ে এখন মেচটো তেওঁ পাবই লাগে এদিন তেওঁ ৰিটায়াৰমেণ্টৰ পৰা আঁতৰি আহি কেৱল মাত্ৰ এদিনৰ বাবে ইণ্ডিয়াৰ নীলা জাৰ্চি খেলি সন্মান প্ৰদৰ্শন কৰিব সকলোৱে এখন সুন্দৰ মেচ হ'ব তাতো তেওঁ ৰান কৰিব ফিফটিমান গতিকে এখন ভাল মেচ আমি আশা কৰিছোঁ আৰু গোটেই তেওঁ কাহিনীটো শুনালোঁ তেওঁ কেনেদৰে ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটৰ পৰা এদিনীয়া ক্ৰিকেটলৈ আহিলে আন্তঃৰাষ্ট্ৰীয় এদিনীয়া খেলিলে কেপ্টেইন হ'ল ভাৰতক বিশ্বকাপ জিকালে চেম্পিয়ন্ছ ট্ৰফী জিকালে টেষ্ট মেচত নম্বৰ ওৱান কৰালে টি টুৱেণ্টি ৱৰ্ল্ড কাপ জিকালে এনেকুৱা বিভিন্ন ধৰণৰ কথাবিলাক আমি আলোচনা কৰিলোঁ সম্পূৰ্ণ নিজৰ ভাষা অসমীয়াত আৰু শেষত আমাৰ অসমৰ ক্ৰিকেটিং নেটৱৰ্ক ক্ৰিকেট গুৰু আছামৰ ফালৰ পৰাও মহেন্দ্ৰ সিং ধোনীলৈ এটা সুন্দৰ কেৰিয়াৰৰ বাবে শুভকামনা জ্ঞাপন কৰিছোঁ হেপী ফেয়াৰৱেল লেজেণ্ড আৰু এই ভিডিঅ'টো মই ইমান এটা সমাপ্ত কৰিলোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে এটা এটা লাইক দিব শ্বেয়াৰ কৰিব বিশেষকৈ অসমীয়া ক্ৰিকেট বুলিয়ে ৰাইজসকলে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব তেতিয়ালৈকে মই দিম পাৰিবলৈ গৈছোঁ ধন্যবাদ